আশা কৰো আপোনালোক সকলোবোৰ ভালে আছে মোৰ বৰ্তমানলৈকে ভালে বাৰু আৰু মই সুৰভি আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সুৰভি ৰামধেনুলে আন্তৰিক স্বাগতম জনাইছো আৰু লগতে ৰিকুৱেষ্ট কৰিছো ভিডিঅটো শেষলৈকে চাবলৈ বেছি দীঘলীয়া নকৰো বাৰু যিমান পাৰো মানে চমু চপাবলৈ চেষ্টা কৰিম জাষ্ট কোৰ্টৰ পৰা আহি পাইছোঁ ইয়াৰ ড্ৰেছ খোলাবই পৰা নাই আহিয়ে মানে মই ভাবিছোঁ ভিডিঅ' এটা বনাই লওঁ ষ্টাৰ্ট কৰি লওঁ পিছত কি হয় দেখা যাব আৰু নহ'বা মানে কি হয় বৰ হেঁপাহে হোতাহে চেনেলটো খুলিলোঁ হয় কিন্তু ভিডিঅ'হে ৰেগুলাৰ বনাবলৈ পৰা নাই সময় পালে এলাহ লাগেও আৰু কেতিয়াবা মানে এলাহ নালাগিলেও কণ্টেণ্টে বিচাৰি নাপাওঁ নাজানো আৰু নতুন নতুন কাৰণে চাগে তেনেকুৱা হৈছে বাৰু যিয়ে নহওক আজি মানে মই বগৰী আচাৰ বনাম জ্বলা মিঠা আচাৰ মইনো কেনেকৈ বনাওঁ তাকে আপোনালোকক দেখাম আৰু এই দেখাবলগীয়া একো নাই ন আপোনালোকে জানেই তথাপিও আৰু যদি কোনোবাই নাজানে যদি এনেকৈ বনাই খাই পোৱা নাই খাই চাব পাৰে বগৰীৰ বতৰ বগৰীবোৰ শুকুৱাই ৰাখিছিলোঁ এতিয়া অলমষ্ট হৈ গ'ল বনাবৰ কাৰণে গতিকে আজি বনাম আৰু তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আৰু আৰু এতিয়া যিহেতুকে আহিছোঁ মানে আহি এতিয়া ফ্ৰেছ হওঁ হৈ খোৱা বোৱা কিবা এটা খাই লওঁ আৰু তাৰপাছত ভিডিঅ' বনাম আৰু বাকীখিনি আৰু ঘৰটোৰ অৱস্থা নোহোৱা হৈ আছে চবফালে কাপোৰে কানিয়ে বাচনে বৰ্তনে ৰাতিপুৱা অকণমান দৌৰাদৌৰি হয় সেইটো কাৰণে থাকি যায় আৰু মোৰ ঘৰটো জানো একেবাৰে মানে আদিতে অন্ত হৈ যায় জানেনে আৰম্ভ হয়হে শেষেই হৈ যায় কি ক'ব আৰু মানুহো দুজন তেনেকৈ ইমান মানুহ নাই সেইটো কাৰণে ৰুমো বেছি নাই কেতিয়াবালৈ দেখাম বাৰু হোম ট'ৰ এতিয়ালৈকে কমপ্লিটকৈ বনোৱা হোৱা নাই কমপ্লিটকৈ যেতিয়া বনোৱা হ'ব আৰু ডেফিনেটলি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু ভিডিঅ'টো চাই থাকিব হাঁ এতিয়া যিহেতুকে জ্বলা আৰু মিঠা আচাৰ বনাম সেইটো কাৰণে জলকীয়া লৈ লৈছোঁ জালুক অকণমান হ'লে ভাল আছিলে কিন্তু ঘৰত বৰ্তমান জালুক নাই সেইকাৰণে জালুকৰ অবিহনেই বনাম আৰু এইখিনি অকণমান আধা ভজা কৰি লওঁ আৰু জিৰাখিনি অকণমান দেৰিকৈ দিম আৰু এয়া গুড় এইখিনি কুটি লৈছোঁ মিহি মিহিকৈ এতিয়া এইখিনি ভাজি লওঁ আৰু বগৰীকেইটাও একদম পূৰা শুকুৱাই দিয়া নাই আৰু অকণমান শুকাবলৈ থাকোঁতেই ভালদৰে ধুই চাফা তাফা কৰি এনেকৈ ফাটাই লৈছোঁ চাওকচোন এনেকৈ মানে ফাটাই ফাটাই ল'লে ফাটি ল'লে মানে কি হয় সোনকালে মজিব আৰু মিঠাটো সোমাই যাব ন খাই ভাল লাগিব এইখিনি এতিয়া ভজা হৈ গ'ল ঠাণ্ডা হ'বলৈ দিওঁ তাৰপিছত মিক্সিত গুড়ি কৰি লওঁ এয়া হৈছে মিঠাতেল মিঠাতেলখিনি গৰম হোৱাৰ পাছত এয়া দিছোঁ ক'লা জিৰা বা বহুতে কালঞ্জি বুলিও কয় তাৰপাছত মিঠৈখিনি দি ভালদৰে পগাই লওঁ অকণমান পানী অকণমান এয়া নিমখ ইমান গৰম জানেনে চুই চাবই নোৱাৰি এয়া চব ফুটাৰ দৰে হৈ গৈছে হৈ গ'ল এইখিনি এতিয়াটো নমাই দিওঁ মানে বন্ধ কৰি দিওঁ বন্ধ কৰি এইখিনি যে গুড়িখিনি কৰিলোঁ জলকীয়াখিনি এইখিনি এতিয়া ইয়াত দি দিওঁ মিক্সড হৈ গ'ল এতিয়া এইখিনি বগৰীখিনি ইয়াত দি দিম অকণমান ঠাণ্ডা হ'ল যেনিবা একেবাৰে নমাই দিব নালাগে আৰু মোৰ মায়ে আকৌ ঠাণ্ডা হোৱাৰ পাছত হাতেৰে সানি দিয়ে মই যেনিবা হেতাৰে দিছোঁ আৰু যিমানখিনি পাৰোঁ আপোনালোকে যদি ইচ্ছা কৰে ন হাতেৰে সানি দিব পাৰে সানি দিলে মানে কি হয় সোৱাদটো বৰ ধুনীয়া হয় আৰু বস্তুবোৰ মানে মিঠৈ জ্বলা এই গোটেই মিঠা জ্বলা এই গোটেই মিশ্ৰণটো মানে একদম ধুনীয়াকৈ মিলি যায় সেইটো কাৰণে সানি দিয়ে মায়ে আৰু মাৰ হাতৰ সকলো বস্তুৱে খাই ভাল লাগে নহয় জানো এতিয়া এইখিনি মই অকণমান সময় ঠাণ্ডা হ'বলৈ দি দিম আৰু ঠাণ্ডা হোৱাৰ পাছত বৈয়ামত ভৰাই ল'ম আৰু বাহিৰত বৰষুণ দিছে জানেনে বহুত দিন হোৱা নাই কিন্তু বতৰটো ডাৱৰীয়া যে একদম এন্ধাৰ হৈ গ'লগৈ
বৰষুণ পেলাইছে। ইয়াৰ আগতো এদিন বৰষুণ দিছিলে, কিন্তু ইমান মানে অকণমানকৈ দিছে, দিওঁ নিদিওঁকৈ একোৱে নিভিজিলে। আজিও তেনেকৈয়ে দি আছে, ভালকৈ নাজানো আৰু পিছলৈকে যদি ভালকৈ বৰষুণ পৰে। কিন্তু বৰষুণ পৰিলে যে একদম মাটিৰ গোন্ধ এটা আহে ন, কিমান ভাল লাগে নাজানো আৰু। খালি গছ গছনিবোৰ অকণমান ভাল হ'লে হয় আৰু, মানে ডুলিও হৈছে ন, ডুলিটো অকণমান মৰিলে ভাল হয়। আৰু পাণ গছ আছে, পাণ গছকেইটাত একদম মৰু মৰু অৱস্থা। বৰষুণেৰে বৰ আশাৰে বাট চাই আছিলোঁ, বৰষুণ আহিছে গতিকে পাণ গছ আৰু নেমু, নেমুটো লাগিব, এতিয়া গৰম দিন আহিছে, সেই দুডাল ভালে হ'লে হ'ল আৰু, বাকী আৰু কি ক'ম। এইখিনি এতিয়া ঠাণ্ডা হোৱাৰ পাছত এনেকৈ বৈয়ামত ভৰাই লৈছোঁ, থৈ দিম আৰু, যিমান দিনলৈকে ৰাখিব বিচাৰে তিমান দিনলৈকে ৰাখিব পাৰে, মাত্ৰ মাজে মাজে ৰ'দত দি থাকিব লাগিব। আৰু ইয়াৰ সোৱাদ ল'ব পাৰে, ৰুটিৰ লগতো খাব পাৰে, ভাতৰ লগতো খাব পাৰে, যোনে যেনেকৈ খাব বিচাৰে আৰু। মোৰ ঘৰততো বেছিভাগ খালী খালীকেই খোৱা যায়, মন গ'লে এনেই খাই দিওঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, পুনৰ লগ পাম আন এটি ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই বাই।